মিছ কল দিয়া আৰু সম্পূৰ্ণ ফৰ্ম ফিল আপ কৰি তাত সদস্য ভৰ্তি কৰা আমাৰ দুটা আছে গতিকে এইটো আধা বাতৰি যোৱাৰ কাৰণে তেনেকৈ কৰাটো আপোনালোকৰ স্বাভাৱিক প্ৰশ্ন আমাৰ ইতিমধ্যে যোৰহাট জিলাৰ কেইটা সমষ্টিতে বিগত আমাৰ পাঁচ বছৰ আগতে যিটো সদস্য সংখ্যা আছিল সেই অভিলেখ ইতিমধ্যেই বা সেই ৰেকৰ্ডটো আৰু ইতিমধ্যে আমি ক্ৰছ কৰিছোঁ আজি নিশা আজি নিশা আমি ইতিমধ্যে ক্ৰছ কৰিছোঁ এতিয়া পৰৱৰ্তী পাঁচ দিনত যিখিনি সংখ্যা আহিব সেইখিনি যোৰহাটবাসী ৰাইজৰ ওপৰঞ্চি আশীৰ্বাদ বুলি আমি গণ্য কৰিছোঁ আচলতে ইয়াত আমি এতিয়া এই যে গোটেই অসমখনত বিশেষকৈ উজনি অসমত আৰু মধ্য অসমত অভূতপূৰ্বভাৱে সদস্য সংখ্যা বিগত সময়ছোৱাতকৈ ইতিমধ্যেই তেৰ লাখ বৃদ্ধি পাইছে গতিকে এইটো এটা অদ্ভুত কথা আমাৰ আমি কৃতাৰ্থ আৰু কৃতজ্ঞ তাৰোপৰি যিসকলৰ ফোন নাই তেনেধৰণৰ আন পোন্ধৰ লাখ সদস্যৰ ওচৰলৈ আমি কাগজ ৰচদ মানে কিতাপ লৈ যাবলৈ বাকী আছে বহীলৈ যাবলৈ বাকী আছে সেইখিনি মিলি এটা অভূতপূৰ্ব এটা পৰিৱেশে সৃষ্টি হৈছে আমি অসমবাসীৰ ওচৰত কৃতাৰ্থ কৃতজ্ঞ যোৰহাট বা তিয়গ ইত্যাদিত আমি পূৰ্বৰ যি সদস্য সংখ্যা ইতিমধ্যে অতিক্ৰম কৰিছোঁ আমি এই চেগতে বৃহত্তৰ যোৰহাট জিলাৰ প্ৰতিটো সমষ্টিবাসী ৰাইজলৈ সৰ্বসাধাৰণ ৰাইজলৈ বিশেষকৈ নতুন প্ৰজন্মলৈ আমি আন্তৰিক শ্ৰদ্ধা জনাইছোঁ ডক্টৰ হিমন্ত বিশ্বৰ পৰা মোদীদেৱলৈকে তথা ভাৰতীয় জনতা পাৰ্টীৰ আদৰ্শৰ প্ৰতি তেখেতসকলে আস্থা প্ৰকাশ কৰি কলেজীয়া ছাত্ৰ ছাত্ৰীও ইমান আহিছে আমি এইটো আগতে এনেকৈ ইমান হোৱা নাছিল আমি নতুন প্ৰজন্মকো আন্তৰিক ধন্যবাদ জনাইছোঁ যিটো এতিয়া ওলাই আহিছে যোৰহাট বিধানসভা সমষ্টিৰ পঞ্চানব্বৈ নম্বৰ তিতাবোৰ এশ দহ তেনেদৰে সেইটো হ'ল আমাৰ গণতান্ত্ৰিক এটা প্ৰতিযোগিতা আমি কালি দেখিলোঁ কালি দেখিলোঁ লখিপুৰ এক নম্বৰ আজি দেখিছোঁ নলবাৰী জাগিৰ দুই নম্বৰ নলবাৰী তিনি নম্বৰ জালুবাৰী চাৰি নম্বৰ এনেকৈ আমাৰ নিজৰ ভিতৰত এটা প্ৰতিদ্বন্দ্বিতা হৈ থাকে আৰু আপোনালোকে জানে যে বিগত নিৰ্বাচনত এশ ছাব্বিছখন আসনৰ ভিতৰত বিধানসভাৰ ভিতৰত আমি তিৰান্নব্বৈ যুগ নাজিৰা চৌৰান্নব্বৈখনত অগ্ৰাধিকাৰ লাভ অগ্ৰগতি লাভ কৰিছিলোঁ গতিকে অৱধাৰিতভাৱে আমাক ইমান বিৰোধী সম্পূৰ্ণ সৰ্বশ্ৰেষ্ঠ সমন্বিত শক্তিৰে লুৰিণ গগৈ পৰা অখিল গগৈ অজিত ভূঞাৰ পৰা ৰখিবলোচেনৰ পৰা কংগ্ৰেছ সকলোৱে মিলি যিটো সম্ভাব্য আটাইতকৈ যিটো শক্তিশালী তেওঁলোকৰ বিৰোধী শক্তি সেই শক্তিটোৱে সমস্ত শক্তিৰে প্ৰতিদ্বন্দ্বিতা কৰাৰ পিছতো চৈধ্যখন আসনৰ ভিতৰত মাত্ৰ তিনিখনত সীমিত হ'ল ঠিক সেইদৰে বিধানসভাৰ ছেগমেণ্টতো তেওঁলোকে এশ ছাব্বিছখনৰ ভিতৰত মাত্ৰ ত্ৰিছখনত সীমিত হৈ গ'ল আমি পালোঁ কিমান তিৰান্নব্বৈ যুগ নাজিৰা চৌৰান্নব্বৈখন বি পি এফৰ দুখন গতিকে আমি ভাবোঁ অসমবাসী ৰাইজে আমাক ইতিমধ্যেই সেই ধু যিটো আপোনালোকৰ বহুলোকে ধুমুহা বুলি কৈছিল সেই ধুমুহাটো তেওঁলোক মাত্ৰ তিনিখনতে সীমিত হ'ল ত্ৰিছখনত সীমিত হ'ল আৰু সদস্য সংখ্যাও আমাৰ এখন জিলাতেই বেছি এইটো কি কয়